ইউটিউবৰ সমূহ সদস্যলৈ মই ৰশ্মিয়ে মোৰ চেনেল ৰশ্মিজ কিচেন এণ্ড ব্লগৰ তৰফৰ পৰা সকলোকে স্বাগতম জনাইছোঁ। লগতে হোলী বা ফাকুৱা উপলক্ষে সকলোলৈকে শুভেচ্ছা আৰু শুভকামনা জনালোঁ। হোলী বা ফাকুৱা যেনেকৈ মানুহক ৰঙীন কৰি তোলে, ঠিক তেনেদৰে মানুহৰ মনবোৰো ৰঙীন কৰি তোলে। যিকোনো উৎসৱ পাৰ্বণতে ঘৰতে কিবা এটা নহয় কিবা এটা বনাবলৈ মন যায়। সেয়েহে হোলী উপলক্ষে মই ঘৰতে বনালোঁ গুজিয়া বা জোনবাই পিঠা। এই পিঠাবিধ বনাবলৈ খুবেই সহজ আৰু কম সময়তে হয়। এতিয়া আহকচোন মইনো কেনেদৰে বনালোঁ ৰেচিপিটোলৈ আগবাঢ়োঁ। এতিয়া মই বাউল এটা লৈছোঁ। বাউলটোতে মই ইয়াতে ময়দা লৈছোঁ। ময়দা মই দুকাপ ল'ম। এইটো কাপেৰে মই দুকাপ ময়দা লৈছোঁ। আৰু ইয়াত নিমখটো মই সোৱাদ অনুসৰি দিম। খুব এটা বেছিও হ'ব নালাগে, ইমানটো নিমখ দি ল'লোঁ। আৰু এয়া আধা কাপ মই ৰিফাইন লৈছোঁ। আপোনালোকে ঘি লওঁ বুলি ক'লে ঘিও ল'ব পাৰে। মই ৰিফাইন লৈছোঁ, এয়া আধা কাপ লৈছোঁ। আৰু এতিয়া হাতেৰে ধুনীয়াকৈ মই মিলাই ল'ম। মিক্স কৰি ল'লোঁ। এয়া দেখিছে এনেকেদৰে হৈ যাব লাগিব ৰিফাইনটো। সেয়েহে ৰিফাইন বা ঘিউ অলপ অকণমান সৰহকৈ দিব লাগে। এতিয়া মই ইয়াতে কুহুমীয়া গৰম পানী লৈছোঁ। কুহুমীয়া গৰম পানী কম কমকৈ দি যাব, বৰ একেবাৰতে সৰহকৈ দি নিদিব। কম কমকৈ এনেদৰে মিলাই ল'ম। এইটো ডোটো ধুনীয়া হৈ গ'ল, দেখিছে ইমান ধুনীয়া কোমল হৈছে। বৰ বেছি ঢিলা কৰিব নালাগে খালি। এইখিনি মোৰ ৰেডি হৈ গ'ল, আধা ঘণ্টাৰ বাবে থৈ দিম। আৰু মই পুৰখিনি বনাই লওঁ, নাৰিকলৰ পুৰখিনি বনাই লওঁ। সেইখিনি এনেদৰে ঢাকি থৈ দিছোঁ। হোৱাৰ লগে লগে মই এটা চুজি আধা বাতি লৈছোঁ। আধা বাতি দি গৰম কৰি লওঁ। এইখিনি প্ৰায় ৰঙচুৱা হোৱালৈকে, অকণমান ৰঙচুৱা হৈছে, ইমানখিনি সময়লৈকে ভাজি লৈছোঁ। আৰু গোন্ধ এটা ওলাইছে, এতিয়া এইখিনি নমাই থৈ দিম। এতিয়া আকৌ একেখন কেৰাহী পাতি লৈছোঁ। ইয়াতে মই নাৰিকলখিনি ভাজি ল'ম। এইখিনি মই এফাল লৈছোঁ নাৰিকল। নাৰিকল এফাল মই ধুনীয়াকৈ ৰুকি লৈছোঁ। ৰুকি এইখিনি মই এতিয়া এনেদৰে ভাজি ল'ম। আৰু ইয়াতে মই ইলাচি দুটা এৰুৱাই দিছোঁ। ইলাচি গোন্ধটো হ'লে অকণ ভাল লাগে, সেয়েহে এনেদৰে এৰি লৈছোঁ। জুই ফ্লেমটো অলপ কমাই দিব লাগিব, কাৰণ তলত লাগি যাব নহ'লে। আৰু নাৰিকলখিনিৰ লগতে সোৱাদ অনুসৰি মই চেনি দিছোঁ। চেনিটো অকণমান মিঠা হ'লে ভাল লাগে, সেয়েহে মই এইখনেৰে মই চামুচ দিছোঁ। নাৰিকলৰ মিঠাটো থাকিবই, সেয়েহে বৰ এটা বেছিও দিব নালাগে। সেয়েহে মই দুচামুচ ব্যৱহাৰ কৰিছোঁ চেনি। এনেদৰে ভালদৰে ভাজি ল'ব লাগিব। আৰু ইয়াতে মই কাটি লোৱা এইখিনি ড্ৰাই ফ্ৰুটছ কাটি লৈছিলোঁ, ইয়াতে দি দিছোঁ। এইখিনি প্ৰায় শুকাই আহিছে, ইয়াতে ভাজি থোৱা মই চুজিখিনি দি দিম। চুজিখিনি দি এনেদৰে ভালদৰে মিলাই দিম। চুজিখিনি দিলে খুব সোনকালে শুকাই যায়। এইখিনি মই এনেদৰে ভাজি আছোঁ, এইখিনি ধুনীয়াকৈ ভাজ খাবৰ বাবে। আৰু ইয়াতে মই গাখীৰ অলপ ব্যৱহাৰ কৰিছোঁ, সেয়া বেছি দিয়া নাই, অলপমান দিছোঁ। গাখীৰখিনি দি এনেদৰে পূৰা মিলাই দিব, ঘনাই লৰাই থাকিব লাগিব। এইখিনি প্ৰায় মোৰ ৰেডি হৈ গ'ল। ইতিমধ্যে মোৰ এইখিনি পুৰখিনি, চুজি আৰু নাৰিকলৰ পুৰখিনি বনাই ৰেডি হৈ গ'ল। এইখিনি হৈ গ'ল আৰু এইখিনি মই ঢাকি থৈছিলোঁ। এইখিনি চাওঁ কেনেকুৱা হৈছে। এইখিনি চাওক, খুব ধুনীয়া কোমল হৈ আছে। আৰু অকণমান সময় এনেদৰে মঠি ল'ম। এইখিনি হৈ গ'ল মোৰ ধুনীয়াকৈ মঠি। এতিয়া মই এনেকৈ ৰুটি বনোৱাৰ দৰে এনেদৰে লাডু কৰি ল'ম। এইখিনি হৈ গ'ল, এতিয়া মই বেলি ল'ম। এখন বেলনা লৈ লৈছোঁ। বেলনাখনতে ইয়াতে মই ইয়াত বেলি যাম। বেলুতে মন কৰিব যাতে মাছটো বেছি পাতল নহয়, ছাইডটো পাতল কৰিব। এতিয়া মই এইটো মেকাৰ জোনবাই বনোৱা, জোনবাই পিঠা বুলিয়ে কয় আচলতে, এইটো নাৰিকল পিঠা বা জোনবাই পিঠা। এই মেকাৰটো ব্যৱহাৰ কৰি অকণমান ৰিফাইন তেল সানি লৈছোঁ। আৰু ইয়াতে মই এইখন এনেদৰে দি যাম। আৰু ইয়াতে মই এতিয়া পুৰখিনি দি দিম। এনেকৈ কৰি আৰু ইয়াতে এতিয়া মই পানী লৈছোঁ। ইয়াত
আনি এনেদৰে সাইডটো এনেদৰে পানীৰে তিয়াই ল'ব তেতিয়া খুলি যোৱাৰ সম্ভাৱনা নাথাকে আৰু এনেকৈ পানীৰে তিয়াই ল'ব লাগে তিয়াই পেলাই এখন বেছি হোৱাকৈ এনেদৰে এৰুৱাই দিলেই হ'ল এইটো চাওক কি ধুনীয়া হৈ যায় দেখিবলৈ দেখিবলৈ খুব ধুনীয়া লাগে আৰু এইখিনি বেছি হ'ল ইয়াৰ লগতে মই মিলাই দিম ট্ৰেখনতে মই কটন কাপোৰ এখন পাৰি লৈছোঁ আৰু ইয়াতে মই এনেদৰে থৈ যাম কাৰণ গোটেইখিনি মই বনাই পেলাইহে ভাজিম সেয়েহে এনেকৈ কৰি অকণমান ঢাকি দিছোঁ এনেদৰে ঢাকি ঢাকি থৈ লওঁ আৰু গোটেইখিনি বনাই লওঁ এইখিনি প্ৰায় মই কেইবাখনো বেলি ল'লোঁ ইয়াতো বেলি ল'লোঁ এয়া বেলি ল'লোঁ এতিয়া মই বনাই যাম এনেদৰে বেলি ল'লে খুব কম সময়তে বনাব পৰা যায় তেল অলপ দি লৈছোঁ আৰু তেলখিনি মই মিডিয়াম ফ্লেমত গৰম কৰিছোঁ আৰু এতিয়া তেলখিনি প্ৰায় গৰম হ'লে মই ইয়াতে দি যাম এইটো চাওকচোন ব্ৰাউন কালাৰ হৈছে আৰু দেখিবলৈ খুব ধুনীয়া হয় খাবলৈও খুব টেষ্টি হয় পূৰা মচমচীয়া হৈছে ব্ৰাউন কালাৰ হৈ গ'ল এতিয়া মই এনেদৰে কাঢ়ি থওঁ এনেদৰে মই গোটেইখিনি এতিয়া বনাই ল'লোঁ